বটদ্রবাৰ ৰাইডঙিয়াত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী মটৰচাইকেল আৰোহী। নিহত লোকজন ঢিং বেচামাৰীৰ আছিকু ৰহমান বুলি চিনাক্ত কৰা হৈছে। AS02H5969 নম্বৰৰ এখন মটৰচাইকেলেৰে নগাঁৱৰ পৰা নিজ গৃহলৈ গৈ থকা অৱস্থাত বিপৰীত দিশৰ পৰা তীব্ৰ বেগত অহা এখন অচিনাকি চাৰিচকীয়া বাহনে মহতিওৱাৰ ফলত থিতাতে নিহত হয় মটৰচাইকেল আৰোহীগৰাকী। ঘটনাস্থলীত জাজৰী আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে নগাঁৱলৈ। ঢিঙৰ পৰা বাছৰ উল্লাহ মুজাদ্দাদী, ডিবি নিউজ। ডিবি নিউজ।